অনুষ্ঠিত কৰিব লগা হৈছে। কিন্তু চৰকাৰে আপোনালোকক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে আপোনালোকৰ সাংস্কৃতিক ঐতিহ্যৰ সংৰক্ষণ কিমান আগবাঢ়িছে, কিন্তু আগন্তুক কালি অধিৱেশন অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মাননীয় মন্ত্ৰী, অসম চৰকাৰ ডাঙৰীয়াহঁতে, লগতে আগ্ৰামৰ মহিলা ছাৰহঁতে আমাক স্পষ্টভাৱে কৈছিল যে অক্টোবৰ নৱেম্বৰ মাহত যিবিলাক যাৱতীয় কাম, এই কাম যি প্ৰক্ৰিয়া আছে, এইটো শেষ কৰি যে এটা কাউঞ্চিল গঠন কৰিবলৈ যিখিনি বিভাগৰ সমূহৰ পৰা, বিভাগসমূহৰ পৰা যিখিনি অপিনিয়ন লাগে আমি হেল্প কৰিম। লগে লগে আমি আমাৰ কেবিনেট ৰেজলিউশ্যনত আমি পাছ কৰিম। আমি শীতকালীন অধিৱেশনত এটা অধিৱেশন গুচি গ'ল অসম বিধানসভাত, এই শীতকালীন অধিৱেশনত আগে আগে এইবাৰ কামবোৰ আমি শেষ কৰিম। আৰু শীতকালীন অধিৱেশনত এটা বড়ো কছাৰী অটনমাছ কাউন্সিল গঠন কৰিবলৈ যি এখন বিল আইন উত্থাপন কৰিম। সেইকাৰণে আমি দেখিছো আজিলৈকে এই কামবোৰ আগবঢ়া নাই, যাৰ কাৰণে যোৱা 31 অক্টোবৰত আমি আন্দোলনৰ কাৰ্যসূচী, ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হলো। 31 অক্টোবৰত আমি 21খন জিলা কমিটি, সংযুক্ত বড়ো গণমৰ্চাৰ 21খন জিলা কমিটিৰ যোগেদি আমি ডিষ্ট্ৰিক্ট সন্মুখত আমি ধৰ্ণা কাৰ্যসূচী কৰিম। আজিৰ তাৰিখত, আজি 19 নৱেম্বৰত আমি ধেমাজি, লখিমপুৰ, শিৱসাগৰ, ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ এই 5খন জিলাৰ একেলগে আমি ইয়াত চিভেন চাপৰি চান্দাৰী নগৰত আমি গ্ৰেট মাছ ৰেলী, আমি বিশাল গণসমাৱেশ আমি আজি পাতিবলৈ বাধ্য হলো। ৰাইজৰ সহায় সহযোগ কৰিবলৈ আমি ব্যক্ত কৰিছো। অতি শীঘ্ৰে অসম চৰকাৰে এইটো দিশত এটা গঠনমূলক গঠনমূলক আৰু যাৱতীয় যিবিলাক কাম শেষ কৰিব লাগে। আচলতে চৰকাৰে যিবিলাক প্ৰতিশ্ৰুতিৰ ক্ষেত্ৰত আগ্ৰহী নহয় নেকি? অসম চৰকাৰে আগ্ৰহ তেওঁলোকে দেখুৱাইছে, কিন্তু যাৰ কাৰণে আমি বাহিৰত আজি গণসমাৱেশ তথাপিতো আমি আশা বুলি শীতকালীন অধিৱেশনত, শীতকালীন অধিৱেশনত এটা ৰিকুৱেষ্টেড বিল তেখেতসকলে প্লেচ কৰিব, ইন্ট্ৰডিউচ কৰিব কৰিব। তো ক্ৰিয়া বড়ো কছাৰী অটনমাছ কাউন্সিল, বড়ো পিপল লিভিং আউটচাইড বৰ্ডাৰ লেণ্ড ট্ৰেভেল কাউন্সিল ফৰ চেফটি, চিকিউৰিটি এণ্ড অল ৰাউণ্ড ডেভেলপমেণ্ট অফ দিছ পিপল ইনক্লুচিভ। যদিহে আপোনাক নকৰে, যিটো 21 নিৰ্বাচন আহি আছে, কি হ'ব আপোনালোকৰ? আপোনালোকে চব আমি কাৰ্যসূচী কালিলৈকে যদি ভাল এটা স্পষ্ট নাহে, কাৰ্যসূচী আছে আমি কৰি যাম। আপুনি যেনেকে কৈছে যে আহি থকা নিৰ্বাচনসমূহ নিশ্চয় আমি আমাৰ ৰাইজৰ ওচৰত যাম, ৰাইজৰ নিৰ্বাচন আগবঢ়াব।